নমস্কাৰ বন্ধু বান্ধৱীসকল, অল টিপছ 2.0 এমজি ইউটিউব চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই মেনফৰ্চ 100 এমজি টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই মেনফৰ্চ 100 টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয় আৰু কোনসকল লোকে ব্যৱহাৰ কৰিব পাৰে, কেনেদৰে ব্যৱহাৰ কৰিব লাগে আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে মই এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, মেনফৰ্চ টেবলেটটোত এটা ষ্ট্ৰিপত মুঠ 4টা টেবলেট আছে। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট জনাওঁ, যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, মেনফৰ্চ টেবলেটটো মেনুফেকচাৰ কৰিছে মেনকাইণ্ড ফাৰ্মা লিমিটেড আৰু ইয়াৰ মূল্য হ'ল 232 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। বন্ধুসকল, এই টেবলেটত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে চিলডেনাফিল চাইট্ৰেট আছে 100 mg। বন্ধুসকল, মেনফৰ্চ টেবলেটটো সাধাৰণতে যিসকল পুৰুষে যৌনমিলন কৰাত অক্ষম, অধিক সময় যৌনমিলন কৰিব নোৱাৰে, যৌনমিলন কৰিলে 1 বা 2 মিনিটতে বীৰ্য ওলাই যায়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই মেনফৰ্চ 100 টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যিসকল পুৰুষে যৌনমিলনৰ তৃপ্তি বা আনন্দ ল'ব নোৱাৰে তেওঁলোকে এই মেনফৰ্চ 100 টেবলেটটো ব্যৱহাৰ কৰিলে এনেকুৱা আনন্দ লাভ কৰিব পাৰে। বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰিলে অধিক সময় যৌনমিলন কৰিব পাৰিব। বন্ধুসকল, এই মেনফৰ্চ 100 টেবলেটটো ৰেগুলাৰ বা পাৰ্মানেণ্টলি ব্যৱহাৰ নকৰিব। এই টেবলেটটো ৰেগুলাৰ ইউজ কৰিলে আপোনাৰ বহুতো সমস্যাই দেখা দিব পাৰে। এই টেবলেটটো আপোনালোকে সপ্তাহত এবাৰ নাইবা মাহত এটাকৈ ব্যৱহাৰ কৰিব পাৰিব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰ ঘূৰোৱা, বমিৰ ভাৱ, ভৰিৰ বিষ, কাণ ৰঙাবৰণ হোৱা, পেটৰ বিষ, এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিয়ে তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব আৰু এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব। বন্ধুসকল, এই টেবলেটটো যৌনমিলন কৰাৰ 30 মিনিট বা 40 মিনিট আগতে আপোনালোকে পানীৰ সৈতে খোৱা উচিত। ইয়াৰ ফলত আপোনাৰ বহুতো ভাল ৰিজাল্ট দিয়ে। তো বন্ধুসকল, যিসকল লোকৰ ব্লাড প্ৰেছাৰ হাই আছে তেওঁলোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। ছুগাৰৰ পেচেণ্ট থাকিলে আপোনালোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। আৰু যিসকল লোকৰ হাৰ্টৰ বা কিডনিৰ প্ৰব্লেম আছে তেওঁলোকে এই টেবলেটটো ব্যৱহাৰ নকৰাৰ ভাল। তো বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।